হরাপাতে দিয়েই বসন্তর বতরা। বসন্ত ঋতুয়ে দেহ মনত যৌবনের লহর তোলায়। ডেকা গাভরুর যৌবনত নবহাগে কপৌ ফুলর সুবাস আনে। কিন্তু বর্তমান এই অসমৰ জনসমুদ্ৰত আধুনিকতার সাজপাৰ পিন্ধি আমার মৰমৰ বিহুতি কৰবাত হেৰাই যাব খুজিছে। চাৰিওফালে হত্যা ধর্ষণ বোমাবর্ষণেৰে জর্জরিত এই অসমত ডেকা গাভরুর যৌবনত কপৌ ফুল নুফুলা হৈছে। মগোয়ালর উঠৰ বাহিৰ পৰা বাগুৰি অহা সেনাইৰ বুকুৰ কেঁচামাটিৰ গোন্ধ আজি বিহুত নাই। এনে হৈ থাকিলে অসমীয়া কৃষ্টিৰ ভেটি বিকল হৈ নপৰিবনে? আমি অসমীয়া হৈ আমাৰ কৃষ্টি সংস্কৃতি বিকল হবলৈ দিন যাক। সেয়েহে এই কৃষ্টি সবল কৰাৰ মানসেৰে আহক এই বিহুতি আমি সকলোৱে সংকল্পবদ্ধ হৈ আমাৰ হেৰাই যাব খোজা বিহুতি পুনৰ অত উত্তম আৰু হেঁপাহৰ মাজেৰে আগুৱাই লৈ যাম। আৰু আহক সকলোৱে মিলি মাধুৰী আহতৰ তলত হেঁপাক নাচোঁ। ইয়াৰ কামনাৰে মই পল্লৱ আৰু দিব্যজ্যোতি শইকীয়াই অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা আৰু লগতে ৰঙালী বিহুৰ উলগ জনাওঁ। হৰাপাতে দিয়েই বসন্তৰ